নিউজ এইটিন অসম নৰ্থ ইষ্টৰ ডিজিটেল পেজলৈ মই প্ৰণৱ শৰ্মাই সকলোকে স্বাগতম জনাইছোঁ আৰু এই মুহূৰ্তত আমি এটা কথা ক'ব লাগিব যিহেতু দুহেজাৰ পোন্ধৰ চনত হোজাই জিলা গঠন কৰা হৈছিলে হোজাই জিলা গঠনৰ পিছত প্ৰথমবাৰৰ কাৰণে হোজাইত জিলা দিৱস উদযাপন কৰাৰ ইতিমধ্যে প্ৰস্তুতি তুংগত কৰা দেখা গৈছে আৰু যিহেতু হোজাই জিলাৰ জিলা আয়ুক্ত লাচিত কুমাৰ দাসৰ নেতৃত্বত এই জিলা দিৱস উদযাপনৰ কাৰণে তেওঁলোকে জিলা প্ৰশাসনে প্ৰস্তুত হৈ ইতিমধ্যে চলাই থকা দেখা গৈছে আৰু যিহেতু মোৰ সৈতে জিলা আয়ুক্তগৰাকী নিজেই আছে ছাৰৰ পৰা আমি কথা পাতিবলৈ যত্ন কৰোঁ কৰিম যে তেওঁলোকৰ কি কি কাৰ্যসূচী থাকিব জিলা দিৱসৰ ক্ষেত্ৰত আমাৰ অহা সোতৰ ন দুহেজাৰ চৌব্বিছ তাৰিখে আমাৰ নৱঘোষিত হোজাই জিলাৰ এটা বৰ্ষ সম্পূৰ্ণ হ'ব সেই উপলক্ষে এই জিলাখনৰ প্ৰথম বৰ্ষপূৰ্তি উপলক্ষে আমি হোজাই জিলা দিৱসটি সোতৰ তাৰিখ ছেপ্টেম্বৰ মাহত দিনটো যোৰা কাৰ্যসূচীৰে পালন কৰিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ ৰাতিপুৱা আমাৰ যি কাৰ্যসূচী থাকিব চাফাই অভিযানেৰে আৰম্ভ কৰি আমি এটা প্ৰচেচন কৰিম প্ৰচেচনৰ পাছত ঘূৰি আহি আমাৰ যিটো অডিটৰিয়াম আছে অডিটৰিয়ামত আমি মানে দিনযোৰা কাৰ্যসূচীৰে বিভিন্ন কাৰ্যসূচী ৰাখিছোঁ তাত আমি আমাৰ মাননীয় গাৰ্জেন মিনিষ্টাৰ শ্ৰীপীযুষ হাজৰিকাদেৱক আমি আমন্ত্ৰণ জনাইছোঁ মুখ্য অতিথি হিচাপে আৰু আমাৰ বিধায়কসকল থাকিব ইয়াৰ উপৰিও হোজাই জিলাত প্ৰথমতে কৰ্মৰত থকা সকলো বিষয়া কৰ্মচাৰী আৰু হোজাই জিলাত যোৱা হাইস্কুল শিক্ষান্ত পৰীক্ষা আৰু হায়াৰ ছেকেণ্ডেৰীত এইট্টি ফাইভ পাৰ্চেণ্টৰ এবোভ পোৱা যিসকল ছাত্ৰ ছাত্ৰী আছে তেখেতসকললৈ আমি নিমন্ত্ৰণ জনাইছোঁ তেখেতসকলক জিলা প্ৰশাসনৰ তৰফৰ পৰা হোজাই দিৱ জিলা দিৱসৰ উপলক্ষে একোখনকৈ মানপত্ৰ আৰু সম্বৰ্ধনা জনোৱা হ'ব ইয়াৰ উপৰিও আমি বি বিভিন্ন ক্ষেত্ৰত হোজাই বিশেষ বৰঙণি আগবঢ়োৱা ব্যক্তিসকলক আমন্ত্ৰণ জনাইছোঁ আমি তেখেতসকলো সম্বৰ্ধনাৰ ব্যৱস্থা এটা কৰিছোঁ আৰু যিহেতু এখন জিলাৰ প্ৰথমটো জিলা দিৱস হ'ব গতিকেলৈ গোটেই দিনটো উলহ মালেৰে দিন দুয়ো কাৰ্যসূচীৰে আমি এই দিৱসটি পালন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছোঁ জিলাবাসী ৰাইজৰো হয়তো সহায় সহযোগিতা লাগিব এই ক্ষেত্ৰত কি হয় আমি জিলাবাসী সকলো ৰাইজৰ পৰা আমি যিমান কৈছোঁ সকলোৱে যথেষ্ট ভাল পাইছে আমি সকলোকে স্পেচিয়েল ইনভিটেশ্যন যাক যাক দিছোঁ তেখেতসকলক মাতিছোঁ অন্যথা আমি সমগ্ৰ জিলাবাসী ৰাইজকে এই অনুষ্ঠানত অংশগ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছোঁ আসে হোজাই জিলার জেলা আয়ুক্ত লাচিত কুমার দাস আর যেহেতু প্রথমবার হোজাইত জিলা দিবসটি উদযাপন করা হব আর সতেরো সেপ্টেম্বরের দিনাই জেলা দিবসটি উদযাপন করা হব আর হোজাই জিলাবাসীরও ইতিমধ্যে সহায় সহযোগিতা যেহেতু জেলা আয়ুক্তগ কামনা করেছে আর সমান্তর ভাবে সেই সহায় সহযোগিতা যেহেতু জেলা আয়ুক্তগের কথা পাতি সহায় সহযোগিতা আগে আছে পাব নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ